What's up guys? I hope you guys are doing extremely fine. Guys, 2022 চনৰ কাৰণে পাঁচটা ভাল YouTube চেনেল খুলিবৰ কাৰণে আপোনালোকক আইডিয়া সাজেষ্ট কৰিম ওকে ই পাঁচটা ভাল আইডিয়া যদি আপোনালোকে ভালদৰে ইমপ্লিমেন্ট কৰা নিশ্চয় আপোনালোকে বহুত ভাল এটা গ্ৰোথ পাবা ওকে 2022 চনত বাট জাস্ট আপোনালোকে কন্টেন্ট টু ডেভেলপ কৰিব লাগিব এভৰি ডে ওকে কনসিস্টেন্ট টু মেইনটেইন কৰিব লাগিব ওকে সো মানে ওভাৰঅল সব বিলাক বস্তু চাই থাকিবা লাগিব ওকে অন এ ডেইলি বেসিস তেতিয়া আপোনালোকে নিশ্চয় ভাল এটা গ্ৰোথ পাবা এন্ড ভাল এটা পজিশনও পাবা ওকে সো হোৱাটএভাৰ মে বি জাস্ট মেইন কথা লৈ আহিছো এতিয়া ওকে সো প্ৰথমটো ইউটিউব চেনেল হল ক্ৰিপ্টোকাৰেন্সি চাওক বৰ্তমান টাইমত ক্ৰিপ্টোকাৰেন্সিৰ বহুত ক্ৰেশ চলি আছে ৰাইট ব্লকচেইন টেকনলজি মেটাভাৰ্স আহি গৈছে মানে গম পাইছে নে আপোনালোকে সো ক্ৰিপ্টোকাৰেন্সিত বৰ্তমান টাইমত ওকে সো যেনেকৈ বিটকয়েন ইথেৰিয়াম ডোজকয়েন এইবিলাক কয়েন্স বহুত পপুলাৰ কয়েন হয় ৰাইট সো এইবিলাকৰ বিষয় যদি আপোনালোকে ভিডিও বানায় ওকে অন এ ৰেগুলাৰ বেসিস বহুত একচুয়ালি মানে ভিউয়াৰৰ কাৰণেও হেল্প হ'ব ওকে সো এইবিলাকৰ বিষয় জানিব যে কি কৰি একচুয়ালি মানে বিটকয়েন কিনিব লাগে ওকে কি কৰি সেল কৰিব লাগে বা মানে কোনটো ৰাইট টাইমত একচুয়ালি কিনিব লাগে বা কোনটো টাইমত একচুয়ালি বিকলি ভাল হ'ব হোল্ড কৰিব লাগে না নালাগে কেমান নালাগে ওকে সো হোৱাট ইজ দ্য মানে গম পাইছে না আপোনালোকে এইবিলাকৰ বিষয় যদি আপোনালোকে ভিডিও বনাও obviously বহুত actually viewers চাব okay doesn't matter কোনটো ভাষাত বনোৱা right regional language যদি আপোনালোকে ফোকাস কৰা I think definitely বহুত মানুহে actually ভাল পাব যে অসমীয়াত বনালে actually বহুত মানুহে চাব right so I think you can try that right so cryptocurrency যেটো ক্ৰেশ চলি আছে right second to হল personal finance বিষয় যদি আপোনালোকে ভিডিও বনা আসামিছত obviously এটা বহুত মানে গ্ৰোথ আছে right so এতিয়া লুকিটো মই জানাত actually অসমীয়াত কোনো ইমান মানে ভাল দৰে পার্সোনাল ফাইনান্সৰ ভিডিও বনোৱা নাই ৰাইট সো যেনেকৈ হিন্দীত বহুত ভাল ইউটিউব চেনেল আছে আঙ্কুল ওয়াৰিকো স্যাৰ যেনেকৈ ভাল দৰে পার্সোনাল ফাইনান্সৰ বিষয়ে ভিডিও বনায় সো আপোনালোকেও মানে পার্সোনাল ফাইনান্সৰ বিষয়ে ভিডিও বনাব পাৰে ইন আসামিজ ৰাইট নট অনলি পার্সোনাল ফাইনান্স আপোনালোকে লাইক স্টকসৰ বিষয়ে জ্ঞান দিব পাৰিবা যে কোনটো স্টকস কিনলে একচুয়ালি ভাল হ'ব মিউচুয়াল ফান্ড লোৱাটো ভাল হ'ব না বেয়া হ'ব সো এইবিলাকৰ ভিডিও নিশ্চয় বনাব পাৰা ৰাইট সো থাৰ্ড চেনেলটো হল গেমিং চাওক গেমিংৰ বহুত ক্ৰেজ ওকে সো আমাৰ ইন্ডিয়াত ওকে সো বহুত একচুয়ালি মার্কেট আছে ওকে গেমিংৰ সো নিশ্চয় আপোনালোকেও গেমিং ট্রাই কৰিব পাৰা যেহেতু বহুত একচুয়ালি ইয়াংস্টাৰে বৰ্তমান টাইমত গেম খেলা আৰম্ভ দিছে ওকে সো নিশ্চয় ইউ ক্যান I mean use this idea also okay so whatever maybe okay so after that sorry number 2 hall আপোনালোকে ওয়েবসাইট বনাবা শিকাবা পাৰা ওকে লাইক গুগলৰ পৰা কি কৰি টকা আৰ্ন কৰবা পাৰে সো ইবিলাক মানে আপোনালোকে গম পাইছে নে সো ইবিলাক আপোনালোকে শিকাবা পাৰা ইউটিউব চেনেলৰ সহায়ত ওকে সো লাইক সো মেনি আইডিয়াস আছে যেতিয়া আপোনালোকে কাম কৰিব না তেতিয়া আপোনালোকে নিশ্চয় আইডিয়াস বিলাক অটোমেটিক্যালি পাই যাব ওকে and last number 2 হল পডকাস্ট বৰ্তমান টাইমত পডকাস্টৰ বহুত একচুয়ালি ইভলিউশন আহি গৈছে ওকে সো এতিয়া মানে বহুতে পডকাস্ট শুনা হৈছে ৰাইট সো পডকাস্ট যদি ভাল আপোনালোকে পডকাস্ট ৰেকৰ্ড কৰা এন্ড যদি আপোনালোকে লাইক ফিউচাৰ পাৰপাসৰ কাৰণে যদি মানে কন্টেন্ট বিলাক ডেভেলপ কৰি কিনে সেভ কৰি থৈ দিয়া I think definitely in the coming years আপোনালোকৰ পডকাস্ট বিলাক বুম কৰিব গম পাইছে নে সো ইয়াৰ পাঁচটা ভাল ইউটিউব চেনেল সো আশা কৰিছো আপোনালোকে ভাল পাইছে তেনেহলে প্লিজ লাইক শেয়াৰ কমেন্ট এন্ড সাবস্ক্রাইব কৰি দিবা see you guys in the next one bye bye